তেওঁলোকৰতো সংঘাত আগৰ পৰাই আছে, তেওঁলোকৰ সংঘাত আজি আছে নেকি? যোৱাকালি যেনিবা প্ৰচাৰ কৰা দেখিছোঁ, অলমান মুকলিভাৱে কৈছে এই শীতল যুদ্ধখন আজিতো চাৰে বছৰ পৰা আছে, আমিতো আগৰ পৰাই কৈ আছোঁ এই শীতল যুদ্ধ চলি আছে। শীতল যুদ্ধৰ কাৰণে মুখ্যমন্ত্ৰীয়ে এটা কথা কয়, কেতিয়াবা আকৌ স্বাস্থ্যমন্ত্ৰীয়ে কেতিয়াবা একেটা কথা কয়। এতিয়া আসাম চুক্তিৰ যিখন ৰিকমেণ্ড কৰিছিল মুখ্যমন্ত্ৰীয়ে কি ক'লে, যে আমি খিলঞ্জীয়া আমি স্বাৰ্থ ৰক্ষা কৰিম। আকৌ স্বাস্থ্যমন্ত্ৰীয়ে ওল্টা কি ক'লে, যে এই 14জন মেম্বাৰৰ তেওঁলোকে অসমীয়া সংজ্ঞা দিয়াৰ অধিকাৰেই নাই। যদি অধিকাৰেই নাই তেওঁলোকৰ, তেতিয়াহ'লে এই কমিটিখন কিয় পাতিছিলা? যদিও CMৰ ছুপাৰ CM বুলি নোৱাই, কিন্তু তেওঁ নিজে এটা ইম্প্ৰেশ্যন দিবলৈ বিচাৰিছে যে মইহে আচল। আৰু কালিও যিটো ক'বলৈ বিচাৰিছে তেওঁৰে চেলাই, যে যেতিয়ালৈকে কি কয় হেমন্ত বিশ্ব থাকিব বিজেপিক কোনো পৰাস্ত কৰিব নোৱাৰে, তাৰ মানে মোদীৰ কোনো মূল্য নাই নেকি, অমিত শ্বাহৰ কোনো অৱদান নাই নেকি, বাকী নেতাসকলৰ কোনো অৱদান নাই নেকি, সৰ্বানন্দই হওক, AGP নেতাসকলেই হওক, BPF সকলো মিলিহে জিকিছে, ক'ত অকলে জিকিছে? তেতিয়াও বেয়া, এতিয়াও বেয়া, সদায় বেয়া বেয়া বেয়া, কিন্তু মই চিনি নাপালোঁ, মইতো নিদিলোঁ, সেইটোৰ ওপৰত মোৰ ওপৰতো খং সেইকাৰণে। বাকীখিনি মই বেছি সুবিধা দিলোঁ, মইতো বুজা নাই তেওঁ যে পিছফালৰ পৰা ডেগা মাৰিব পাৰে। তেওঁৰ নিচিনা অসমত বোধহয় পৃথিৱীত খুব কম ৰাজনীতি আছে যি ভৰিটো ধৰিব পাৰে, পিছফালৰ পৰা ডেগাৰো মাৰিব পাৰে।